ধৰ্ষণকাৰী যে অকল ল'ৰাবিলাক বা পুৰুষবিলাকে হয় তেনেকুৱা কোনো কথা নাই। এতিয়া ধৰ্ষণকাৰী এছাম যুৱতী আৰু মহিলা ধৰ্ষণকাৰী হিচাপে পৰিগণিত হৈছে বুলি মই ভাবোঁ। যিসকল মহিলা আৰু যুৱতীয়ে নিজৰ বুকু পেট নাভি দেখুৱাই বা দেশৰ সমস্ত অংশ দেখুৱাই দেখুৱাই ফেচবুকত ওলাইছে বা ছ'চিয়েল মিডিয়াত নিজক প্ৰকাশ কৰিবলৈ গৈ আছে, অতি অশ্ৰব্য কথা, অতি অশ্ৰব্য হাতৰ কিছুমান সুধিবলৈ সুধি তেওঁলোকে যে মানুহক এনেকুৱা ব্যক্তিব্যস্ত কৰি তুলিছে এছাম মানুহক, আৰু তেওঁলোকে জানো একো একোজন ধৰ্ষণকাৰী সঁচাকৈ নহয়, তেওঁলোকে ধৰ্ষণকাৰী জানো সৃষ্টি কৰা নাই, এছাম পুৰুষক জানো তেওঁলোকে উদ্গনি জনাই থকা নাই, উত্তেজিত কৰি থকা নাই, তেওঁলোক কি তেনেহ'লে তেওঁলোক কি দোষী নহয়, তেওঁলোক কি ধৰ্ষণকাৰী নহয়? মই ভাবোঁ এই মহিলা যুৱতী সকলো কিন্তু কোনো এজন এজন ধৰ্ষণকাৰীতকৈ কোনো গুণে কম নহয়, যিবিলাকে প্ৰতি মুহূৰ্ততে যৌনগন্ধি কিছুমান ভিডিঅ' বনাই বনাই ফেচবুকত দি আছে, ছ'চিয়েল মিডিয়াৰ দ্বাৰা প্ৰকাশ কৰি আছে, এইবিলাক কিন্তু কোনো গুণে এটা ভাল বাৰ্তা হৈ থকা নাই। আমাৰ সমাজৰ মানুহে আচলতে এইসকল নাৰীক, এইসকল যুৱতীক এঘৰীয়া কিয় কৰিব পৰা নাই, মই সেইটোহে আচৰিত হৈছোঁ। আমি সেইসকল মহিলা যুৱতীক যদি এঘৰীয়া কৰোঁ বা তেওঁলোকৰ লগত কথা বতৰা বন্ধ কৰি দিওঁ বা সমাজৰ যিকোনো কামতে তেওঁলোকক এভইড কৰোঁ বা তেওঁলোকক অংশীদাৰ হ'বলৈ নিদিওঁ বা আহিলেও তেওঁলোকক আঁতৰাই পঠাই দিওঁ, নিশ্চয় তেওঁলোকৰ মনত অলপ হ'লেও অনুভৱ হ'ব। আটাইতকৈ ডাঙৰ কথা হৈছে ফেচবুকত যে পইচা পায় বুলি কথাটো ওলাই গ'ল, ভাল ভিউৱাৰ্ছ হ'লে কিবা হ'লে, সেই পইচা পোৱাৰ কথাটো ওলাই যোৱাৰ পিছতে কিন্তু এছাম মহিলা যুৱতীয়ে নিজক নাঙঠ কৰি দিবলৈ অকণো কুণ্ঠাবোধ কৰা নাই আৰু তেওঁলোকে এবাৰো ভাবি চোৱা নাই তেওঁলোকৰ ভৱিষ্যত প্ৰজন্মই বা তেওঁলোকৰ সতি সন্ততি সকলৰ আগত তেওঁলোকৰ মান ইজ্জত বোলা বস্তুটো ক'ত থাকিলেগৈ। যিদিনাখন তেওঁলোকৰ সন্মুখত তেওঁলোকৰ পুত্ৰ কন্যাই তেনেকুৱা অসভ্যালি কিছুমান কৰি দেখুৱাব বা বেয়া এটা পৰ্যায়লৈ গুচি যাব, কোন সতেৰে তেওঁলোকে ক'ব যে এইটো কাম নকৰিবি? এই কথাটো কিন্তু মই তেওঁলোকক বাৰে বাৰে অনুৰোধ কৰি আছোঁ, আকৌ এবাৰ অনুৰোধ কৰি চাইছোঁ, এবাৰ অন্ততঃ ভাৱ সময় থাকোঁতে তহঁতে এবাৰ ভাবি চা। কিন্তু এতিয়া এনেকুৱা এটা পৰ্যায় পাইছে যে দিনক দিনে এজনীক দেখি এজনী এগৰাকীক দেখি এগৰাকী ইমান বেয়া এটা পৰ্যায়লৈ গুচি গৈছে, মানে ফেচবুকটো এতিয়া চাবলৈ হ'লে মনে মনে চাব লগা হয়, হঠাৎ ল'ৰা ছোৱালী ওলাই দিয়ে সেইবুলি লাজেই লাগে, আৰু মনে মনে যেতিয়া চোৱা হয় তেওঁলোকে আকৌ ল'ৰা ছোৱালীবিলাকে সুধে কিনো চাইছা মনে মনে, আমিতো তেহেঁতক ক'ব নোৱাৰিম কিনো চাইছোঁ, কাৰণ কেতিয়াবা যদি সিহঁতেও কেতিয়াবা মনে মনে ফেচবুক মোবাইলটো লৈ এফালে কিনাৰত বহি চাইগৈ, আমি কেনেকৈ ক'ম তোমালোকে কি চাইছা, কাৰণ তেওঁ আমাকো তেওঁ মনে মনে চোৱা নিচিনা দেখিব ন, কাৰণ তেহেঁতৰ আগত চাবলৈতো এতিয়া লাজেই লগা এটা পৰ্যায় হৈ গ'ল, কি মুহূৰ্তত কি ওলাই দিব, কি ৰূপ ওলাই দিব। আৰু এছাম পুৰুষৰতো কথাই নাই, সিহঁতি মাইকী হৈ জন্ম হোৱা হ'লে খুব ভাল আছিলে, মেখেলা চাদৰ পিন্ধি ল'ব হ'লে স্কাৰ্ট এটা পিন্ধি ল'ব আৰু ক'ব লাজেই লাগে, অন্তৰ্বাস পিন্ধি লৈ যেতিয়া আপোনাৰ ছ'চিয়েল মিডিয়াত নিজক প্ৰদৰ্শন কৰিব কিছুমান অংগী ভংগী দেখুৱাই, সঁচাকৈ মানে সহ্যৰ সীমা বাহিৰ হৈ যোৱাৰ নিচিনা লাগিছে, কিন্তু কৰিব পৰা আমাৰ উপায় নাই। কিন্তু সকলোৱে যদি মিলি আমি এই মানুহবিলাকক এঘৰীয়া কৰাৰ ব্যৱস্থা কৰিব পাৰোঁ বা ইহঁতক সম্পূৰ্ণ এভইড কৰোঁ, তেতিয়া নিশ্চয় অকণমান হ'লেও গাত লাগিব নেকি, কাৰণ আমি বেলেগক আৰু আহ্বান জনাই থাকি বা অনুৰোধ কৰি থাকি একো লাভ নাই। এতিয়া নিজৰ কাম আচলতে নিজেই কৰিব লাগিব, আমি হাতত কিছুমান ব্যৱস্থা ল'ব লাগিব, নহ'লে সমাজখন এনেকুৱাই অপচয় হৈছে, ইমানেই অপচয় হৈছে, হত্যা লুণ্ঠন ধৰ্ষণৰ বাতৰিয়ে নিতৌ বাতৰি কাকতবিলাক বা বাতৰিৰ শিৰোনাম দখল কৰিছে। এবাৰ